হরে কৃষ্ণ শাস্ত্রত উল্লেখ আছে যে তিন ধরনের মনুষ্য মহাপাপী হয় প্রথম হয়েছে সেই ব্যক্তি অতি যি যুকর্ম অধীনত থাকে দ্বিতীয়তে সেই ব্যক্তি দুরাচারী হয় যি পত্নীর শোষণ করে তৃতীয় দোৰাচাৰী ব্যক্তি হৈছে সেইজন ব্যক্তি যি অসৎ সংগত থাকে তথা সেই সংগক শুদ্ধ বুলিও গণ্য কৰে এনে তিনি ধৰণৰ ব্যক্তিক দোৰাচাৰী পাপাচাৰী বুলি গণ্য কৰা হয় কিন্তু এই পাপসমূহৰ পৰা মুক্তি লাভ কৰাৰ কোনো উপায় নাই নেকি পদ্মপুৰাণৰ কাৰ্তিক মাহৰ মাহাত্মত দেৱৰ্শী নাৰদমুণিৰ জিজ্ঞাসাক শান্ত কৰি তেওঁৰ পিতা তথা প্ৰজাপতি ব্ৰহ্মদেৱে ইয়াৰ উত্তৰত স্পষ্টৰূপে কয় যে যিকোনো মহাপতকৈও মহাপ খণ্ডন কৰিব পৰা যায় যদি কোনো ব্যক্তিয়ে কাতি মাহৰ শুক্লপক্ষৰ উত্থান একাদশীৰ ব্ৰত নিষ্ঠা সহকাৰে পালন কৰে যিকোনো মহাপতকৈও মহাপ খণ্ডন কৰিব পৰা যায় যদি কোনো ব্যক্তিয়ে কাতি মাহৰ শুক্ল পক্ষৰ উত্থান একাদশীৰ ব্ৰত নিষ্ঠা সহকাৰে পালন কৰে উত্থান একাদশীৰ ব্ৰত আমাৰ সমস্ত পাপৰ হৰণ কৰিবলৈ সক্ষম হয় দুহেজাৰ পঁচিছ বৰ্ষৰ এই অতি পবিত্ৰ উত্থান অথবা দেৱ উত্থানী একাদশী সমাগত হৈছেহি অহাকালিলৈ অৰ্থাৎ দুই নৱেম্বৰ দেওবাৰে তেন্তে আহক অত্যন্ত দুৰ্লভ এনে সু অৱসৰ ব্যৰ্থ নকৰাকৈ উত্থান একাদশীৰ মহাত্ম কথা শ্ৰৱণ কৰোঁ দেৱ উত্থান একাদশীৰ এই পবিত্ৰ দিনটোতেই ভগৱান শ্ৰীহৰিৰ চাৰি মাহৰ যোগ নিদ্ৰাৰ পাছত জাগৰণ হয় এই দিনটোৰ পৰাই তুলসী বিবাহৰ দিন আৰম্ভ হয় ভীষ্ম পঞ্চত ব্ৰতৰো আৰম্ভণি হয় তথা এই দিনটোৰ পৰাই সকলো মাংগলিক কাৰ্য যেনে বিবাহ যজ্ঞ গৃহপ্ৰৱেশ ইত্যাদিৰো আৰম্ভ হয় এবাৰ সৃষ্টিৰ ৰচয়িতা ব্ৰহ্মদেৱক নাৰদমণিয়ে উত্থান একাদশীৰ বিষয়ে জিজ্ঞাসা কৰাত ব্ৰহ্মদেৱে উত্তৰ দি ক'লে হে মোৰ প্ৰিয় পুত্ৰ নাৰদ কাতি মাহৰ শুক্লপক্ষত সমাগত হোৱা হৰিবোধেনী একাদশী হৈছে যিকোনো তীৰ্থস্থলত স্নান কৰাতকৈও অধিক পুণ্য প্ৰদান কৰোঁতা এহেজাৰ আশ্ৰমে যজ্ঞ কৰিলে আৰু এশ ৰাজসূয় যজ্ঞ কৰিলেও যি ফল প্ৰাপ্তি নহয় সেই ফল কেৱল কাতি মাহৰ শুক্লপক্ষত সমাগত হোৱা এই উত্থান একাদশী পালন কৰিলেই দৰাচলতে তাতকৈও অধিক ফলপ্ৰাপ্তি হয় যি ব্যক্তিয়ে এই একাদশীৰ দিনা কেৱল মধ্যাহ্নত এবাৰ ভোজন কৰে তেওঁৰ পূৰ্বজন্মৰ পাপ কৰ্ম নষ্ট হৈ পৰে যি ব্যক্তিয়ে গধূলি সময়ত কেৱল ভোজন কৰে তেওঁৰ পূৰ্বৰ দুটা জনমৰ পাপ কৰ্ম নষ্ট হৈ পৰে আৰু যি ব্যক্তিয়ে এই একাদশীৰ দিনা সম্পূৰ্ণ উপবাস পালন কৰে তেওঁৰ পূৰ্বৰ সাত জনমৰ পাপ নষ্ট হৈ পৰে হোমেৰু পৰ্বতৰ সমান বিশাল পাপৰো নাশ কেৱল এই একাদশীত শ্ৰদ্ধা তথা নিষ্ঠাপূৰ্বক পালন কৰিলেই হয় তাৰপিছত ব্ৰহ্মদেৱে কিছুমান ভয়ংকৰ পাপৰ কথা বৰ্ণনা কৰি ক'লে যে যি ব্যক্তিয়ে এই ব্ৰত উপবাসৰ অপমান কৰে যি ব্যক্তিয়ে বেদ তথা শাস্ত্ৰৰ তিৰস্কাৰ কৰে যি ব্যক্তিয়ে পৰস্ত্ৰীৰ সংগ কৰে যি ব্যক্তি অত্যন্ত কপটীয়া আৰু দুষ্টবুদ্ধিসম্পন্ন হয় যি ব্যক্তি অন্য কোনো ব্যক্তিয়ে তেওঁৰ যিকোনো সেৱা কৰিলেও কিন্তু তেওঁ সেই ব্যক্তিৰ প্ৰতি কৃতজ্ঞ নহয় যি চন্দালৰ পত্নীৰ সৈতে ভোগ কৰে যি দুষ্ট ব্যক্তিৰ সংগত থাকিবলৈ ভাল পায় যি ব্যক্তিয়ে কোনো ধৰণৰ আধ্যাত্মিক উদ্দেশ্যৰ অবিহনে পাপী ব্যক্তিৰ ঘৰলৈ গমন কৰে তথা তেওঁলোকৰ ঘৰত ভোজন গ্ৰহণ কৰে যাৰ চৰিত্ৰ মলিন তথা যি সাধু পুৰুষৰ নিন্দা কৰে এনে সকলো জীৱাত্মা মৃত্যুৰ পিছত নৰকৰ অধিকাৰী হৈ পৰে কিন্তু মহত্বপূৰ্ণ কথাটো হ'ল যে যদি এনে নিম্ন প্ৰকৃতিৰ ব্যক্তিয়েও যদি শ্ৰদ্ধা সহকাৰে এই উত্থান একাদশীৰ ব্ৰত পালন কৰে তেন্তে তেওঁৰ পাপকৰ্ম নষ্ট হৈ পৰে আমাৰ শাস্ত্ৰসমূহত এই কথাও উল্লেখ আছে যে যাৰ পূৰ্বজসকলে ভয়ংকৰ পাপ কৰ্ম কৰি এতিয়া নৰকৰ অগ্নিত যাতনা ভোগ কৰি আছে তেওঁলোকৰো উদ্ধাৰ এই একাদশীৰ মাধ্যমেৰে কৰিব পৰা যায় আৰু সেইসকল ব্যক্তিয়ে আনকি আধ্যাত্মিক লোকো প্ৰাপ্তি কৰিব পাৰে আৰু সবাতোকৈ মহত্বপূৰ্ণ কথাটো এতিয়া ব্ৰহ্মদেৱে ক'লে যে সেই মোৰ প্ৰিয় পুত্ৰ নাৰদ যি ব্যক্তিয়ে এই পৰম মংগলকাৰী একাদশীৰ দিনা উপবাস পালন কৰে আৰু নিয়ম সহকাৰে এই ব্ৰত পালন কৰে তেওঁ পুনৰ কোনো মাতৃৰ গৰ্ভত জন্ম ল'ব লগা নহয় অৰ্থাৎ তেওঁ এই জন্ম মৃত্যুৰ চক্ৰৰ পৰা মুক্ত হৈ পৰে এই সংসাৰত এনে কোনো সুখ নাই যি সুখ ইয়াৰ মাধ্যমেৰে প্ৰাপ্তি কৰিব পৰা নাযায় যি ব্যক্তিয়ে কাতি মাহৰ এই একাদশীৰ দিনা ভগৱানৰ পবিত্ৰ নামৰ জপ কৰে তেওঁ সাতটা দ্বীপ দান কৰাৰ পুণ্য ফল প্ৰাপ্তি কৰে উত্থান একাদশীৰ মহাত্ম শ্ৰৱণ কৰাৰ পিছত নাৰদমণিয়ে ব্ৰহ্মদেৱক সুধিলে হে পৰম পিতা এই অত্যন্ত পবিত্ৰ একাদশী ব্ৰত পালন কৰাৰ বিধি কি কৃপা কৰি সেয়া বিস্তাৰপূৰ্বক কওক এই প্ৰশ্নৰ উত্তৰ দি ব্ৰহ্মদেৱে ক'লে যি ব্যক্তিয়ে এই একাদশীৰ ব্ৰত পালন কৰিব খোজে তেওঁ একাদশীৰ দিনা পুৱা ব্ৰহ্ম মুহূৰ্তত উঠি যদি সম্ভৱ হয় তেন্তে পবিত্ৰ নদী অথবা সৰুবোৰত স্নান ইত্যাদি নিত্য কৰ্মৰ পৰা নিবৃত্ত হৈ স্বচ্ছ বস্ত্ৰ ইত্যাদি ধাৰণ কৰিব লাগে আৰু ভগৱান কেশৱৰ পূজা কৰি এইদৰে প্ৰাৰ্থনা কৰিব লাগে যে সেই পূৰ্ণপুৰুষোত্তম কেশৱ মই এই পৰম কল্যাণকাৰী তথা আপোনাৰ অত্যন্ত প্ৰিয় একাদশীৰ উপবাস পালন কৰাৰ সংকল্প গ্ৰহণ কৰিছোঁ হে কমলনয়ন আপুনিয়ে মোৰ একমাত্ৰ আশ্ৰয়স্থল কৃপা কৰি মোক আপোনাৰ চৰণ কমলত স্থান প্ৰদান কৰক প্ৰভু এইদৰে প্ৰাৰ্থনা তথা সংকল্প গ্ৰহণ কৰাৰ পিছত ব্যক্তিয়ে সম্পূৰ্ণ দিনটোত উপবাস ৰাখিব লাগে আৰু ভগৱানৰ পবিত্ৰ নাম জপ কথা আৰু কীৰ্তন কৰিব লাগে ভগৱান শ্ৰীকৃষ্ণক কৰ্কট পুষ্প আৰু অন্য সুগন্ধিত দ্ৰব্য কৰা উচিত ইয়াৰ পিছত ব্ৰহ্মদেৱে এই দিনটোত তুলসী দেৱীৰ সেৱাৰ মহাত্মৰ বিষয়েও বৰ্ণনা কৰিলে তেওঁ কলে যি ব্যক্তিয়ে এই একাদশীৰ দিনটোত তুলসী মহাৰাণীৰ কেৱল দৰ্শন কৰে তেওঁৰ স্পৰ্শ কৰে তেওঁৰ ওপৰত ধ্যান কৰে তেওঁৰ আৱিৰ্ভাৱৰ কথা শুনে তেওঁক প্ৰণাম জনায় তেওঁৰ কৃপাৰ কামনা কৰে পূজা কৰে তেওঁক ৰোপণ কৰে অথবা জল অৰ্পণ কৰে তেওঁ নিশ্চিত ৰূপে ভগৱান শ্ৰীহৰীৰ ধামত বাস কৰে যি ব্যক্তিয়ে সেই একাদশীৰ দিনা কদম পুষ্পেৰে ভগৱান কেশৱৰ পূজা কৰে তেওঁ ভগৱানৰ বিশেষ কৃপা লাভ কৰে আৰু কেতিয়াও তেওঁ যমলোকৰ দুৱাৰ দৰ্শন কৰিবলগীয়া নহয় চাৰি যোগ পৰ্যন্ত ভগৱান কেশৱৰ পূজা অৰ্চনা আৰাধনা কৰিলে ব্যক্তিয়ে যি ফল প্ৰাপ্তি কৰে সেই একেই ফল এই একাদশীৰ দিনা ভগৱান শ্ৰীজগন্নাথক কণেৰ ফুল অৰ্পণ কৰিলে প্ৰাপ্তি হয় যি ব্যক্তিয়ে এই দিনটোত ভগৱান শ্ৰীকৃষ্ণক তুলসী অৰ্পণ কৰে তেওঁ এক কোটি গৌদান কৰাৰ পূণ্য ফল প্ৰাপ্তি কৰে এইদৰে ভগৱান শ্ৰীশৰীৰ শাস্ত্ৰৰ অনুসৰি সেৱা আৰু নাম জপ কৰাৰ পিছত ব্যক্তিয়ে পিছদিনা পূৰায় অৰ্থাৎ দ্বাদশীৰ দিনাও ব্ৰহ্মমূহূৰ্তত উঠি স্নান ইত্যাদি নিত্য কৰ্মৰ পৰা নিবৃত্ত হৈ ভগৱানৰ পৱিত্ৰ নামৰ জপ কৰিব লাগে আৰু ভগৱানৰ ভক্তিময় সেৱা কৰিব লাগে ইয়াৰ পিছত ব্ৰত ভংগ কৰাৰ পূৰ্বে ব্যক্তিয়ে সুযোগ ব্ৰাহ্মণ অথবা বৈষ্ণৱক ভোজন কৰোৱাব লাগে আৰু যথাশক্তি দান কৰিব লাগে দৈ তথা মজুলো এই দিনটোত দান কৰিব পাৰে যি ব্যক্তিয়ে এই একাদশীৰ দিনা ঘিউ ত্যাগ কৰি উপবাস কৰিছে তেওঁ পৰৱৰ্তী দিনা গাখীৰ দান কৰিব লাগে অন্য ত্যাগ কৰিছে তেওঁ চাউল দান কৰিব লাগে যি ব্যক্তিয়ে পাতত ভোজন কৰি উপবাস পালন কৰিছিল তেওঁ এটা পাত্র ভৰ্তি কৰি ঘিউ দান লাগে লাগে। ব্যক্তিয়ে মৌন হৈ এই ব্ৰত পালন কৰিছিল তেওঁ দান হিচাপে ঘণ্টা দিব লাগে আৰু যিজনে তিল ত্যাগ কৰিছিল তেওঁ সুপাত্র ব্রাহ্মণ অথবা বৈষ্ণৱক সোণ দান কৰিব লাগে আৰু যদি কোনো ব্যক্তিয়ে এই সকলো সামগ্ৰীৰ দান কৰিব নোৱাৰে অথবা তেওঁ সক্ষম নহয় তেন্তে তেওঁ কেৱল মধুৰ শব্দেৰে ব্ৰাহ্মণ তথা বৈষ্ণৱৰ সৎকাৰ কৰিব লাগে আৰু যথাশক্তি তেওঁলোকক ভোজন প্ৰসাদ বিতৰণ কৰিব লাগে এইদৰে ব্ৰাহ্মণ তথা বৈষ্ণৱৰ সেৱা কৰাৰ পিছত আজ্ঞা লৈ নিজেও প্ৰসাদ গ্ৰহণ কৰিব লাগে কাতি মাহৰ এই উত্থান একাদশীৰ পৰাই পবিত্ৰ চতুৰ্ মাহৰ অন্ত পৰে আৰু ভগৱান চাৰি মাহৰ নিজৰ যুগ নিদ্ৰাৰ পৰা জাগি উঠে সেইবাবে এই একাদশীৰ নাম দেৱ উঠনি একাদশী বুলিও কোৱা হয় যি ব্যক্তিয়ে সম্পূৰ্ণ চাৰি মাহৰ ব্ৰত পালন কৰিছে তেওঁ এই চাৰি মাহৰ ভিতৰত যি বস্তু ত্যাগ কৰিছিল সেই বস্তুৰে দান দি এই ব্ৰত ভংগ কৰিব লাগে পদ্মপুৰাণত কাতি মাহৰ মহাত্ম অধ্যায়ত এই সন্দৰ্ভত এক অত্যন্ত সুন্দৰ কথা উল্লেখ আছে এবাৰ ভগৱান শ্ৰীবিষ্ণুৰ এটা মন্দিৰত এটা নিগনি বাস কৰিছিল সি প্ৰতিদিনে ভগৱানক যি চাকি বন্তি দিয়া হৈছিল সেয়া নুমাই যোৱাৰ পাছত তাত বাকী থাকি যোৱা ঘিউবোৰ খাই পেলাইছিল আৰু এদিন এনে হ'ল যে তাৰ ভীষণ ভোক লাগিল আৰু যেতিয়া সি চাকিৰ কাষ চাপিল তেতিয়া চাকিবোৰ নুমোৱাই নাছিল চাকিবোৰৰ শিখাই এতিয়াও ক্ষীণ পোহৰ দি প্ৰায় নুমাও নুনুমাওকৈ ধেমেক ধামাক পোহৰ দি জ্বলি আছিল কিন্তু বেচেৰা নিগনিটোৰ তাৰ ইমান ভোক বেছি লাগিছিল যে সি আৰু ৰ'ব নোৱাৰি তেনেকৈ খোৱা আৰম্ভ কৰিলে আৰু ইয়াৰ ফলত কি হ'ল যে সেই জ্বলি থকা শলিতাডাল তাৰ দাঁতৰ মাজত লাগি ধৰিল আৰু ইয়ে তাক পুৰিব ধৰিলে মুখত জুই লগাৰ বাবে সেই নিগনিটো ভগৱানৰ বিগ্ৰহৰ সন্মুখতে বিষত জঁপিয়াবলৈ ধৰিলে আৰু এইদৰে জুইৰে পুৰাৰ বাবে অৱশেষত তাৰ মৃত্যু ঘটে আৰু এই সময় আছিল কাতি মাহৰ সময় বাস্তৱিকতে জ্বলি থকা খলিতাডাল খোৱাৰ বাবে নিগনিটোক জুইৰে পুৰিছিল আৰু তাৰ পৰাই ৰক্ষা পাবলৈ সি জপিয়াইছিল কিন্তু ভগৱান ইমান দয়ালু যে তেওঁ ভাবিলে এই নিগনিটোৱে কাতি মাহত মোক দীপ অৰ্পণ কৰিছে চাকি বন্তি জ্বলাই মোৰ আৰতি আৰু কীৰ্তন কৰি মোৰ শংখত নৃত্য কৰিছে আৰু এইদৰে বিবেচনা কৰি তেওঁ অন্তত সেই নিগনিটোক পৰম গতি তথা মুক্তি প্ৰদান কৰিলে ইয়াৰ অৰ্থ হৈছে ইয়ে যে অজ্ঞানতা বশত কৰা ভগৱানৰ সেৱাৰ দ্বাৰা যদি ভগৱান ইমান প্ৰসন্ন হৈ পৰে তেন্তে বিচাৰ কৰি চাওকচোন যদি আমি শ্ৰদ্ধা তথা নিয়ম অনুসৰি আমি এই অত্যন্ত পৰম পবিত্র একাদশীৰ পালন তেন্তে আমি তেওঁৰ কিমান বিশেষ কৃপা প্ৰাপ্তি কৰিব পাৰিম শাস্ত্ৰত উল্লেখ আছে যে দেৱ উত্থান একাদশীৰ দিনা যি ব্যক্তিয়ে ভগবান শ্ৰীহৰি বিষ্ণুৰ পবিত্র নামৰ জপ অবিৰতভাৱে কৰি থাকে সেই ব্যক্তিৰ জীৱনকালৰ সমাপ্তি ঘটাৰ পিছত অৱশ্যে বৈকুণ্ঠ প্ৰাপ্তি হয় আৰু যিহেতু আমাৰ ইচ্ছাবোৰেই আমাৰ আসক্তি বৃদ্ধি কৰি তোলে আৰু এই মায়াৰ জগতত আৱদ্ধ কৰি ৰাখি থয় সেইবাবে এই ইচ্ছাবোৰক নিজৰ নিয়ন্ত্ৰণলৈ আনিবলৈ অৱশ্যেই প্ৰয়াস কৰা উচিত একাদশীৰ ব্ৰত আমাৰ ইন্দ্ৰিয়সমূহক নিয়ন্ত্ৰণ কৰি ৰখাৰ এক সহজ তথা সৰল উপায় সেইবাবে আহক আমি সকলোৱে এই অতি উত্তম মংগলকাৰী আৰু ভগৱান শ্ৰীকৃষ্ণক সৰ্বাধিক প্ৰিয় একাদশী ব্ৰত পালন কৰোঁ আৰু ভক্তৰ সংগত ভগৱানৰ দিব্যলীলা শ্ৰৱণ কৰোঁ হৰিনাম জপ কৰোঁ আৰু নাও সংকীৰ্তন কৰি ভগৱানক প্ৰসন্ন কৰাৰ প্ৰয়াস কৰি জীৱনৰ অন্তিম লক্ষ্য শ্ৰীকৃষ্ণৰ প্ৰতি প্ৰেমৰ পিনে অগ্ৰসৰ হোৱাৰ প্ৰয়াস কৰোঁ धन्यवाद हरे कृष्णा